নমস্কাৰ স্মাৰ্ট নেক্সলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকক ক'বলৈ ওলাইছোঁ ইউডাইছৰ অনলাইনৰ ফৰ্ম ফিলআপৰ বিষয়ে। এইবাৰ ইউডাইছ অনলাইন ফিলআপ কৰাৰ ব্যৱস্থা হাতত লোৱা হৈছে, সেয়ে এটা ৱেবছাইট ডিজাইন কৰা হৈছে। এই ৱেবছাইটত গৈ কেনেদৰে অনলাইনত ইউডাইছ ফিলআপ কৰিব ষ্টেপ বাই ষ্টেপ দেখুৱাবলৈ ওলাইছোঁ। চাই থাকক স্মাৰ্ট নেক্সট। এনেধৰণৰ ভিডিঅ' সকলোতকৈ আগত চাবলৈ ৰঙা কালাৰৰ ছাবস্ক্ৰাইব বুটানটো টিপি দিয়ক, লগতে ঘণ্টা বুটানটো টিপি দিয়ক। প্ৰথমে আমি ইউডাইছৰ অফিচিয়েল ৱেবছাইটত যাব লাগিব। তাৰ বাবে টাইপ কৰিব লাগিব www.udaiceplus.gov.in। এয়া হৈছে ইউডাইছৰ অফিচিয়েল ৱেবছাইটৰ হোম পেজ। ইয়াত আমি লগইনৰ কাৰণে দুটা অপশ্যন পাম। এটা হৈছে লগইন ফৰ অল ষ্টেটছ আৰু এটা হৈছে লগইন ফৰ অল ইউটিছ। ইউটিছ মানে হৈছে ইউনিয়ন টেৰিটৰিজ। এতিয়া আমি যাব লাগিব লগইন ফৰ অল ষ্টেটছ। স্কুল লগইনত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে আমি লগইনৰ অপশ্যন দেখিবলৈ পাম। ইয়াত ইউজাৰ নেম দিব লাগিব, তাৰপিছত পাছৱৰ্ড দিব লাগিব আৰু তাৰপিছত কেপচা। এইটো কেপচা বাৰে বাৰে চেঞ্জ হৈ থাকে, প্ৰত্যেকবাৰে চেঞ্জ হ'ব। ইয়াৰ পিছত আমি লগইন কৰিব লাগিব। এতিয়া উদাহৰণ হিচাপে আমি এখন স্কুলৰ ডাইচ কোড লৈ লৈছোঁ। ডাইচ কোড টাইপ কৰাৰ পিছত আমি পাছৱৰ্ড টাইপ কৰিব লাগিব। পাছৱৰ্ড আপোনালোকে ক'ৰ পৰা পাব? আপোনালোকৰ ব্লকৰ পৰা পাছৱৰ্ড প্ৰভাইড কৰা হ'ব। এতিয়া আমি কেপচাটো টাইপ কৰিম। ইয়াত দেখুওৱা আছে 85BF। এই কেপচাটো আপোনাৰ প্ৰত্যেকবাৰ লগইনৰ সময়তে চেঞ্জ হ'ব। এয়া লগইন হৈ গ'ল। লগইন হোৱাৰ পিছত আমি দেখিবলৈ পাম হেড টিচাৰৰ নাম, লগইন IP, মোবাইল নাম্বাৰ, স্কুল ইউজাৰ আৰু লগইন টাইম। তাৰপিছত আমি দেখিবলৈ পাম স্কুলৰ নাম, ডাইচ কোড, স্কুল কেটেগৰী, আপাৰ প্ৰাইমাৰী ইত্যাদি। তাৰ তলতে আমি দেখিবলৈ পাম ইনষ্ট্ৰাকশ্যন ফৰ ফিলিং দ্য DCF। ইয়াৰ DCF ফিল আপ কৰাৰ ইনষ্ট্ৰাকশ্যন আমি ইয়াত দেখিবলৈ পাম। তাৰপিছত আছে ইউজাৰ মেনুৱেল ফৰ ইউডাইছ প্লাছ ছফ্টৱেৰ। এতিয়া আমি যাব লাগিব ক্লিক হিয়াৰ টু অ'পেন DCF টু ফিল দ্য ডাটা। ইয়াতে ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে এনেকুৱা ধৰণৰ ইণ্টাৰফেচ আমি দেখিবলৈ পাম। ইয়াত ছেকশ্যন হেডত আমি দেখিবলৈ পাম ফ্ৰম চিৰিয়েল নাম্বাৰ। LPৰ ক্ষেত্ৰত আমি 42টা চিৰিয়েল নাম্বাৰ দেখিবলৈ পাম। তাত থাকিব আপোনাৰ DCF চিৰিয়েল নম্বৰ, ফৰ্ম নম্বৰ ইত্যাদি। ছেকশ্যন 1ত আমি দেখিবলৈ পাম স্কুল প্ৰফাইল। ইয়াতে থাকিব লোকেশ্যন, ষ্ট্ৰাকচাৰ, মেনেজমেণ্ট এণ্ড মেডিয়াম অফ ইনষ্ট্ৰাকশ্যন। তাৰপিছত ছেকশ্যন 2ত দেখিবলৈ পাম ফিজিকেল ফেচিলিটিছ এণ্ড ইকুইপমেণ্ট। ছেকশ্যন 1ত DCF চিৰিয়েল নম্বৰ থাকিব 1.1ৰ পৰা 1.51লৈকে থাকিব। ইয়াত থাকিব প্ৰফাইল, কেটেগৰী, লেংগুৱেজ, RT, নৰ্মছ, মেনেজমেণ্ট। ছেকশ্যন 2 ফিজিকেল ফেচিলিটিছ এণ্ড ইকুইপমেণ্টত থাকিব 2.1ৰ পৰা 2.33লৈকে থাকিব। ইয়াত থাকিব ক্লাছৰুম, টয়লেট ফেচিলিটিছ, ফিজিকেল ফেচিলিটিছ এণ্ড ইকুইপমেণ্ট ইন স্কুলছ এটচেট্ৰা। এনেধৰণে আমাৰ প্ৰতিটো ছেকশ্যনতে বিভিন্ন ধৰণৰ ভাগ আছে। আমি আটাইবিলাকে ইয়াত চাব লাগিব বা ফিল আপ কৰিব লাগিব বা কাৰেকশ্যন কৰিব লাগিব। এনেধৰণে আটাইখিনি ডাটা আমি ইয়াত ফিল আপ কৰিব লাগিব। এইখিনি ফিল আপ কৰা হোৱাৰ পিছত আপোনাৰ ষ্টেটাছ চাৰ্টিফাইড দেখুৱাব। এটা কথা মন কৰিব, ইয়াত আটাইখিনি ফিল আপেই থাকিব, তথাপিও আমি ফোন নম্বৰ, ইমেইল ID, নতুন ষ্টুডেণ্ট ডিটেইলছ, টিচাৰ, এড, ডিলিট ইত্যাদি আমি আপডেট কৰিব লাগিব। এতিয়া আমি 1 নম্বৰ ছেকশ্যনত প্ৰফাইলত ক্লিক কৰিম। ইয়াত স্কুল প্ৰফাইলৰ ডিটেইলছ থাকিব, ইউডাইছ কোড, স্কুল নেম এটচেট্ৰা। এইখিনি আমি ফিল আপ কৰা হোৱাৰ পিছত বা চেক আপ কৰাৰ পিছত আমি ইয়াত ছেভ এণ্ড নেক্সটত ক্লিক কৰিব লাগিব। ছেভ এণ্ড নেক্সট ক্লিক কৰাৰ পিছত আমি ইয়াত বেক বুটামত ক্লিক কৰিব লাগিব। এনেদৰে আমি আটাইকেইটা ছেকশ্যন ফিল আপ কৰিব লাগিব। ফিল আপ কৰা হোৱাৰ পিছত আমি ইয়াত ভেলিডেশ্যন অপশ্যন দেখিবলৈ পাম। অল ছেকশ্যন কমপ্লিট হোৱাৰ পিছত এই ভেলিডেশ্যন অপশ্যনত ক্লিক কৰিব লাগিব আৰু সৰ্বশেষত চাৰ্টিফাইড কৰিব। চাৰ্টিফাইড কৰা শেষ হোৱাৰ পিছত আমাৰ
অনলাইন ফৰ্ম ফিল আপ শেষ হৈছে বুলি ধৰি ল'ম আৰু লগ আউটত ক্লিক কৰি আমি অনলাইন ফৰ্ম ফিল আপ হৈছে বুলি ধৰি ল'ম।